Hey guys, welcome back to my YouTube channel. My name is Subash Rabha. মই আজি এটা ৰাভা গাঁৱত বিয়া খাবলৈ ওলাইছো, বিয়াত যাবলৈ ওলাইছো। গতিকে আপোনালোকক মই ভিডিঅ'টো অলপমান দেখাম, আপোনালোকে চাব কেনেকুৱাই যে মই গৈ পালোঁ বিয়াৰ ঠাইখনত, কেনেকুৱা সজাইছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। সম্পূৰ্ণভাৱে ভিডিঅ'টো চাব আৰু আকৌ লাইক কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিবলৈ আৰু পাহৰি নাযাব। আহকচোন বন্ধুসকলক ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব আৰু লাইক কমেণ্ট কৰিব, ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আহকচোন ভিডিঅ'টো চাই লওক। কথা কইব আর অল্প বসে কথা কইব রাহেন।